হাই বন্ধু, অকল আজি তোমালোকৰ কাৰণে মই আৰু এটা ফেচ স্মুথ কেনেকুৱা কৰে। আজিকালি চবে নৰ্মেল ফেচটো মানে চবে স্মুথ কৰিব বিচাৰে, তোমালোকেও নিশ্চয় কৰিব পাৰিবা। মই যেনেকুৱা কৰিছোঁ তোমালোকে ষ্টেপ বাই ষ্টেপ চাই থাকিলেহে গম পাবা। আৰু এনেকৈ মোৰ চেনেলত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো বজাই দিবা।